Respected teachers and my dear friends, আজিৰ গভ নোটিফিকেশ্যনটো হৈছে ৰিগাৰ্ডিং কণ্ডাক্ট অফ পেৰিয়ডিক এছেছমেণ্ট টেষ্ট, সংক্ষেপে পেট বুলি কোৱা হয়। এই পেট এটা এক্সামিনেশ্যন পেটাৰ্ণ। এই পেটাৰ্ণটো এতিয়াৰ পৰা ইমপ্লিমেণ্ট হ'ল আৰু এইটো কেনেকৈ ইমপ্লিমেণ্ট কৰিব লাগিব এই ভিডিঅ'ৰ যোগেদি আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ চেষ্টা কৰিম। এইটোৰ ওপৰত আজি ক্লাষ্টাৰ লেভেলত কি কয় গুগল মিটিঙত হৈছে, কাৰণ যেহেতু সময় কম সেইকাৰণে গুগল মিটিং কৰিছে চাগে। তো কি আলোচনা হৈছে আৰু কেনেকৈ এইটো পাতিব লাগিব আজিৰ ভিডিঅ'ৰ যোগেদি এইটো আলোচনা কৰিম। চ' ভিডিঅ' একেলগে চাব। এণ্ড ওৱান ৰিকুৱেষ্ট ইউ চেনেলটো নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ৰেছপেক্টেড টিচাৰ্ছ, এটা চাওক, এয়া সমগ্ৰ শিক্ষাৰ পৰা এই নটিফিকেশ্যনটো আহিছে, তাৰমানে গোটেই অসমত এইটো ইমপ্লিমেণ্ট হৈছে। এইটো কি কৰিছে, ছাবজেক্টটো চাওক, ৰিগাৰ্ডিং কণ্ডাক্ট অফ পেৰিয়ডিক এছেছমেণ্ট টেষ্ট পেট। তো এই নটিফিকেশ্যন অনুযায়ী আপোনালোকে এটা উইকলি টেষ্ট পাতিব লাগিব স্কুলত 14 অক্টোবৰৰ পৰা, এজ ৱেল এজ ওৱান মক টেষ্টো ল'ব লাগিব এটা। সেয়া হৈছে 25 নৱেম্বৰ 2024 এজ মেনশ্যন দ্য আৰ্লিয়াৰ নটিফিকেশ্যন। আৰু আগতেও এটা নটিফিকেশ্যন দিছিল, উইল বি কণ্ডাক্টেড এজ পাৰ শ্বিডিউল। আৰু যিটো শ্বিডিউল দিছে এই যে তলত, এই শ্বিডিউলটো মতে কৰিব লাগিব। ডিষ্ট্ৰিক্ট হেভ অলৰেডি ডেভেলপ, ডিষ্ট্ৰিক্ট অথৰিটিয়ে কুৱেশ্যন ছেট ডেভেলপ কৰিছে। কুৱেশ্যন পেপাৰ ছেট কৰাৰ দায়িত্ব আছিল ডাইটৰ আৰু DSCGৰ ফৰ দ্য ছেট টেষ্ট। আৰু এই ছেট টেষ্টৰ কাৰণে এজ পাৰ চেম্পল কুৱেশ্যন পেপাৰ চেণ্ড বাই দ্য SCRT। আৰু তেওঁলোকে কেনেকৈ কুৱেশ্যন পেপাৰ চেণ্ড কৰিব, এইটো এটা চেম্পল SCRTৰ পৰা দিছিল। তো কি কৰিব লাগিব এতিয়া চাওক, ইন কণ্টিনিউশ্যন অফ দ্য এভভ ষ্টেট হেজ ডিচাইডেড টু অৰ্গেনাইজ পেৰিয়ডিক এছেছমেণ্ট টেষ্ট ছাবজেক্ট ৱাইজ কৰিব লাগিব। এইটো ছাবজেক্ট ৱাইজ টেষ্ট হ'ব অফ ইচ ক্লাছ এণ্ড ইচ ছাবজেক্ট এজ ফল'জ। প্ৰতিটো ছাবজেক্টৰ বিষয়েও হ'ব, ছাবজেক্টটো ইয়াত লিখি দিয়া হৈছে কোনটো কোনটো ছাবজেক্ট, আৰু প্ৰতিটো ক্লাছতেই হ'ব। ক্লাছ ৱাইজ ডেটটো লিখি দিয়া হৈছে, ডেটকেইটা আপোনালোকে মনত ৰাখিব আৰু সেই হিচাপে কৰিব লাগিব। 14 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব। 14 তাৰিখত আছে 1 আৰু 3, ছাবজেক্ট আছে লেংগুৱেজ। নাম্বাৰ অফ ষ্টুডেণ্টছ টু বি কভাৰ্ড, 5জন ষ্টুডেণ্টক আপোনালোকে কভাৰ কৰিব পাৰিব। আৰু যদি এজ পাৰ CRCC কিছুমানে কৈছে যে আপোনাৰ যদি ষ্টুডেণ্ট গোটেইখিনিক বহাব বিচাৰে বহাব পাৰিব, কিন্তু এপত 5জনৰ ৰেকৰ্ডটো দিব লাগিব। আৰু নাম্বাৰ অফ কুৱেশ্যনছ পাৰ ছাবজেক্ট, 10টাকৈ প্ৰশ্ন আহিব প্ৰতিটো ছাবজেক্টক, 10টা কুৱেশ্যনৰ ওপৰতেই এছেছমেণ্ট হ'ব। তাৰপিছত 15 তাৰিখত 3 আৰু 4, এইটো মেথামেটিক্সৰ 5টা 10। 16 তাৰিখত 5 আৰু 7 লেংগুৱেজ, ইয়াও 5টা থাকিব, 5জন থাকিব। 18 তাৰিখত হ'ব 7 আৰু 8 আৰু 10, এইটো হৈছে লেংগুৱেজ অসমীয়া। তাৰপিছত 19 তাৰিখ থাকিব 1 আৰু 3 মেথামেটিক্স। 21 তাৰিখ থাকিব 6 আৰু 9 মেথামেটিক্স। 22 তাৰিখ থাকিব 2 আৰু 4 লেংগুৱেজৰ। 23 তাৰিখ থাকিব 5 আৰু 7 মেথামেটিক্সৰ। 24 তাৰিখ থাকিব 8 আৰু 10 মেথামেটিক্সৰ। 25 তাৰিখ থাকিব 1 আৰু 3 এনভাইৰমেণ্টেল ছায়েন্স মানে EVSত থাকিব। আৰু 28 তাৰিখ থাকিব 6 আৰু 9, এয়া হৈছে ছায়েন্স ফৰ 9 এণ্ড ছ'চিয়েল ছায়েন্স ফৰ 6। এইদিনাখন 2টা ছাবজেক্ট থাকিব, 2টা ক্লাছৰ কাৰণে, বাকীখিনি কিন্তু একে থাকিব। আৰু 29 তাৰিখত থাকিব 2 আৰু 4, ইয়াও এনভাইৰমেণ্টেল ছায়েন্স। আৰু 30 তাৰিখত থাকিব 5 আৰু 7ৰ এনভাইৰমেণ্টেল ছায়েন্স ফৰ 5 এণ্ড ছ'চিয়েল ছায়েন্স ফৰ 7। আৰু 1 তাৰিখত থাকিব 8 আৰু 10 ছ'চিয়েল ছায়েন্স, 2টা ক্লাছৰ কাৰণে ছেম, 5জন ষ্টুডেণ্ট 10 বাৰ। আৰু 2 তাৰিখত থাকিব 2 নৱেম্বৰ থাকিব 6 আৰু 9 ছ'চিয়েল ছায়েন্স ফৰ 9 লেংগুৱেজ ফৰ 6। তাৰপিছত 4 তাৰিখ থাকিব 6 আৰু 9 ছায়েন্স হ'ব এইদিনাখন। তাৰপিছত এই পৰীক্ষাবোৰ লোৱাৰ পিছত কি কৰিব লাগিব চাওক, ইউ আৰ হেয়াৰ বাই ডিৰেক্টেড টু কণ্ডাক্ট স্কুল লেভেল এভভ টেষ্ট এণ্ড ৰেকৰ্ড দ্য পাৰফৰ্মেঞ্চ অফ দ্য 5 ষ্টুডেণ্ট অফ ইচ ক্লাছ এগেইনষ্ট দ্য 10 নাম্বাৰছ অফ কুৱেশ্যনছ
এই 5জন ষ্টুডেণ্টৰ যে 10টাকৈ কুৱেশ্যন থাকিব এই 10টা কুৱেশ্যনৰ পাৰফৰ্মেঞ্চটো আপোনালোকে সৰল এপত এণ্ট্ৰি কৰিব লাগিব তাৰপিছত আছে সেটস অফ কুৱেশ্যন পেপাৰ্স উইল বি প্ৰভাইডেড বাই দ্য কনসার্ন ডায়েট এণ্ড ডিএমঅ বিফোর স্টার্টিং অফ ইচ টেষ্ট টু কনসার্ন সিআরসিসি এটা তো কৈছোঁ আগতে এই কুৱেশ্যন সেটবোৰ ডায়েট আৰু ডিএমঅ প্ৰভাইড কৰিব টু ইচ টেষ্ট টু কনসার্ন সিআরসিসিৰ ওচৰত দিব এণ্ড নডাল টিচাৰ অফ স্কুল each school will organize above school level test at their own like class test from time to time আৰু এটো স্কুলত যেনেকৈ পিৰিয়ডিক ইভ্যালুয়েশন হয় ঠিক তেনেকৈ টাইম টু টাইম এটো কৰি থাকিব লাগিব this is for your information and requested to disseminate the information to the concerned school and others for necessary action আৰু এটো কৰিব লাগিব ইয়াৰ কাৰণে জাননী দিছে প্লিজ ট্ৰিট দ্য মেটাৰ এজ টপ মোষ্ট আৰ্জেণ্ট তো এয়া আছিল পেট পিৰিয়ডিক এছেছমেণ্ট টেষ্ট কেনেকৈ কণ্ডাক্ট কৰিব লাগিব আৰু কেনেকৈ এইটো নাম্বাৰ এণ্ট্ৰি কৰিব লাগিব এয়া আছিল এই ভিডিঅ'টো ইনফৰমেশ্যন সো ভিডিঅ' আজি শেষ কৰিছোঁ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' কিবা জানিবলৈ হ'লে অৱশ্যই কমেণ্টছ কৰিব ভিডিঅ' ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব থেংক ইউ সো মাচ